নমস্কাৰ বন্ধুসকল, আজি এটা নতুন ভিডিঅ' কৰিবলৈ গৈ আছোঁ। আজি মোৰ বন্ধু এজনৰ ফাৰ্ম এখন দেখাব গৈ আছোঁ, কেজ ফাৰ্ম। তো আপোনালোকে জানেই কেজ ফাৰ্মৰ ওপৰত এতিয়া বহুত বেছি মানুহ আগ্ৰহী হৈছে। তো ভিডিঅ'টো চাই থাকিব। আজি আহিছোঁ মোৰ বন্ধু এজন দীপজ্যোতি ভৰালী তেখেতৰ ফাৰ্মলৈ। তেখেতে ব্ৰইলাৰ ফাৰ্মিঙৰ লগতে গাহৰি ফিচাৰী এইসমূহৰ লগত জড়িত হৈ আছে। তো তেখেতে ব্ৰইলাৰ ফাৰ্মিঙৰ লগত জড়িত হৈছে আৰু ব্ৰইলাৰ ফাৰ্মত এটা বিশেষ পন্থা অৱলম্বন কৰিছে, সেয়া হৈছে কেজ ফাৰ্ম। আৰু কেজ ফাৰ্মৰ লগত তেখেতে যিহেতু জড়িত হৈছে, কেজ ফাৰ্মৰ পৰা কি সুবিধা অসুবিধা পাইছে সেই সকলোখিনি আজি আপোনালোকক জনাবলৈ গৈ আছোঁ। তো বন্ধুসকল, ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈ চাব। আৰু চেনেলটোত যদিহে নতুন আপুনি, তেতিয়াহ'লে চেনেলটো লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব। নমস্কাৰ বন্ধুসকল, এয়া মোৰ বন্ধু দীপজ্যোতি ভৰালীৰ ফাৰ্মত আহি উপস্থিত হৈছোঁ। তো আপোনালোকক মই কৈছিলোঁৱে দীপজ্যোতি ভৰালীৰ ফাৰ্মখন আজি মই আপোনালোকক দেখাম। তো এয়া মোৰ লগত আছে দীপজ্যোতি ভৰালী। নমস্কাৰ নমস্কাৰ, ভাল লাগিল আহিলে, স্বাগতম জনাইছোঁ। ধন্যবাদ। তো মই বহুত দিনৰ পৰাই গম পাই আছিলোঁ তুমি ফাৰ্মৰ লগত জড়িত হৈ আছা, আৰু আজি দেখিব পাইছোঁ তুমি কেজ ফাৰ্ম উলিয়াইছা। কেজ ফাৰ্ম কৰিছোঁ মই। তো সেয়াই আৰু আজি তোমাৰ ফাৰ্মৰ ওপৰত কিছু কথা পাতিম। চিয়ৰ নিশ্চয়। ব্ৰইলাৰ ফাৰ্মৰ লগতে তুমি দেখিব পাৰিছোঁ গাহৰি ফিচাৰী এইখিনি গোটেইখিনি পালন সামৰি কৰি লৈছা। আছো, গাহৰি পালন ভাল কৰি লাগিছে। হয়, এতিয়া তুমি যিহেতু কেজ ফাৰ্ম বনাইছা, তোমাৰ আৰু এখন ফাৰ্ম আছে, সেইখন তুমি মাটিত কৰিছা, মানে আমি টুহতে আছে, যেনেকে চলাও। মই যিহেতু ফাৰ্মৰ লগত জড়িত, তো ময়ো কেজ ফাৰ্ম কৰিছোঁ। ইয়াৰ আগতে ভিউৱাৰ্ছে দেখিব পাইছে মই মোৰ ফাৰ্মখনত কিছু সৰু সুৰা ভিডিঅ' বনাইছিলোঁ। তো আজি ভাবিলোঁ তুমিও ফাৰ্মৰ লগত জড়িত হৈ আছা, গতিকে তোমাৰ অভিজ্ঞতাখিনি মোৰ জৰিয়তে ৰাইজলৈ বা দৰ্শকলৈ পঠিয়াব চেষ্টা কৰিম। তো তুমি যে মাটিৰ পৰা আহি এতিয়া কেজ ফাৰ্ম আৰম্ভ কৰিছা, কেনেকৈ তুমি ইয়াৰ প্ৰতি আগ্ৰহী হলা বা কিয় এইটো নতুন চিন্তা তুমি আগবঢ়ালা? আচলতে নতুন চিন্তা কৰাটো আচলতে বহুত গুৰুত্বপূৰ্ণ কথা। কাৰণ কিয়, আমি যদি আওপুৰণি পদ্ধতিবিলাকতে আমি ব্ৰইলাৰ হওক, মাছ হওক বা গাহৰি হওক পালন কৰি থাকো, আমি মুনাফাটো সেই হিচাপে নাপাম। কাৰণ আগতে বস্তুৰ দাম আৰু আজিৰ বস্তুৰ দাম নিমিলে। আগতে তুমি 100 টকাত চলিব পাৰিছিলা, আজি তুমি 500 টকা লাগিব তাৰ এগেইনষ্টত। তো তুমি ইনকাম বঢ়াব লাগিব, কথা সিমানখিনিয়ে। তো যাৰ কাৰণে আমি এইটো বস্তুত গুৰুত্ব দি আছো যে কম খৰচ কৰি হাই প্ৰডাকশ্যন কেনেকে কৰিব পাৰো, ইউজফুল প্ৰচেছ কিছুমান আমি কৰিব লাগিব। মই চাং ফাৰ্ম কৰাৰ কাৰণটো হ'ল, তুমি জানাই কথাটো, যে মানে তুহৰ এতিয়া বৰ্তমান নাটনি মানেতো নাই বুলি ক'লেও ভুল নহয় নে? নাই বুলি প্ৰায় আমাৰ সেইটো ফালেতো কেজি 8 টকালৈকে গৈ পাইছে। তোমাৰ ফালে কেনেকুৱা মই নাজানো বাৰু। সেম মানে কি কথাটো এনেকুৱা হয়, যদি আমি কেজি 8 টকাকে ভাবো, এক বেগ তুহ বুলি আমি যিটো আগতে কৈছিলো, এতিয়াতো সেই শব্দটোৱে নাইকিয়া হ'ব চাগে লাহে লাহে, এক বেগ তুহ শব্দটো। সেই তুহখিনিৰ দাম, এক বেগ তুহৰ দাম বৰ্তমান একদম নিয়াৰ এবাউট 300 ৰুপিজ, 300 টকাৰ ওচৰত যাবগৈ। 300 টকা এক বেগ তুহ, মোৰ 2খন ফাৰ্ম 4000ৰ, মোৰ মোটামুটি 80ৰ পৰা 85 বেগ তুহ লাগে। তুমি হিচাপ কৰি চালে চাগে তুমি ঘৰৰ পৰা পইচা দিব লাগিব, যে তুহৰ নামত মই পইচা দিলো, চৰাইখিনি পুহি পেলাই কোম্পানীক দি পঠালো, এইটো হ'ব চাগে হিচাপ কৰি চালে। তো সম্পূৰ্ণ লষ্ট এটা প্ৰচেছ, যাৰ কাৰণে আমি মানে এই প্ৰচেছটো কৰিবলগীয়া হ'ল। ঠিক আছে, তুমি ফাৰ্মখন যিহেতু কৰিলা, মই দেখিব পাৰিছো প্ৰায় 80-90 ফুট হ'ব তোমাৰ ফাৰ্মখন। এইখন বেছি আছে, এইখন 130 ফুট আছে। হয়, বহুত ইমান বৃহৎ এখন ফাৰ্ম তুমি কেজ ফাৰ্ম কৰিছা, নিশ্চয় যথেষ্টখিনি তোমাৰ খৰচা হৈছে। খৰচ বহুত হৈছে মোটামুটি। আৰু তোমাৰ মই দেখিব পাৰিছো তুমি যিখন কেজটো বনাইছা, খুব যথেষ্ট মজবুত কৰি বনোৱা যেন দেখিব পাইছো। দেখা পাইছা তুমি, একদম ধুনীয়াকে বনাইছো, যাতে পিছত আকৌ লাৰিবলগীয়া নহয় যে এইখিনি এইটো হ'ল সেইখিনি সিটো হ'ল, তেনেকুৱা একো স্কোপ মই ৰখা নাই। যিমানখিনি কৰিছো মই একদম মানে ক্লিয়াৰলি কামখিনি কৰিবলৈ চেষ্টা কৰিছো, যাতে ভাল হওক বস্তুটো।
তুমি যে কেছ ফাৰ্ম কৰিছা, এই কেছ ফাৰ্মত তুমি নিশ্চয় কিছু অসুবিধাও পাইছা, আৰু অসুবিধা পাইছা যদিও কেছ ফাৰ্মত তুমি যথেষ্ট সুবিধা আছে। কাৰণ মই ইয়াৰ লগত নিজেও জড়িত হৈ আছো, যিহেতু মই নিজে ইয়াৰ লগত জড়িত হৈ থকাৰ কাৰণে কিছু প্ৰেক্টিকেল মানে মোৰ অভিজ্ঞতা হৈছে। তো তুমি কিবা ক'ব খোজা নেকি যে কেছ ফাৰ্ম কৰি পেলাই সুবিধা কি হৈছে? তুমি প্ৰথমতে সুবিধা কি পাইছা? সুবিধা মানে আচলতে সকলো যিকোনো তুমি কাম কৰিবা তাতে তুমি সুবিধা থাকিব অসুবিধা থাকিব। যি কামেই নকৰা তুমি, যি তোমাৰ চাকৰি হওক বিজনেছ হওক, তো কথাটো তেনেকুৱা। ইয়াৰ ক্ষেত্ৰত তুহত আমি কিছুমান অসুবিধা পাইছিলো, যিবিলাক অসুবিধা ইয়াত পোৱা নাই, আৰু ইয়াত কিছুমান অসুবিধা পাইছো যিবিলাক তুহত নাই। সুবিধাৰ কথা সুধিছা, মই সুবিধাটো কওঁ। সুবিধা হৈছে চৰাইখিনি খুব ধুনীয়া চাফা হৈ থাকে, তুমি দেখা পাইছা। অন এয়াৰ থাকে, চৰাই গেছ পাবলগীয়া একো বিশেষ কাৰণ নাথাকে। অন এয়াৰ আছে, তলেদিও এটা গেছ পাৰ হৈ আছে, হাৱা এটা পাৰ হৈ আছে, যাৰ কাৰণে মানে চৰাইখিনিয়ে তাৰমানে একো এক্সট্ৰা গেছ নাপায়। বা তলৰ পৰা আমাৰ তুহত যিটো হিট উঠে, হিট প্ৰডিউচ হয়, সেই হিটটোৰ পৰা চৰাইখিনি বাচি থাকে। তো হিট ষ্টক মৰ্টেলিটিটো চৰাইখিনিৰ ক্ষেত্ৰত কম হয়, সেইটো সুবিধা। আৰু কাম কৰিবলৈ সুবিধা, পানী কাম কৰিবলৈও তাৰমানে সুবিধা। কাম কৰিবলৈ সুবিধা কিহৰ কাৰণে? পানীটো তুমি দেখা পাবা অকমান বস্তুবিলাক, পানীটো খুব চাফা হৈ থাকে। তুহত মানে আমি দিনটোত 4 বাৰলৈকে পানী চাফা কৰিবলগীয়া হৈ যায়, লেতেৰা হৈ যায় পটকে চৰায়ে। তো ইয়াত তুমি দেখা পাবা তুমি দিনটোত এবাৰ বা দুবাৰ চাফা কৰিলে হৈ যাব, খুব ধুনীয়া হৈ থাকে পানীটো। তো ফ্ৰেছ পানী এটা চৰাই খাবলৈ পায়, দানা ফ্ৰেছ খাবলৈ পায়, চৰাইখিনি ফ্ৰেছ হৈ থাকে, চাফা হৈ থাকে, কোনো গেছ হ'বলগীয়া নাই, সেইখিনি সুবিধা। আৰু যদি অসুবিধা সোধা তুমি, অসুবিধা সুধিলে মেইন অসুবিধাটো হৈছে গোবৰটো, বিস্তাৰখিনি। এইটো তুমি নিজেও ফেচ কৰিছা। তোমাৰ কেছৰ তলত পলিথিন ব্যৱহাৰ কৰিছা। পলিথিন ব্যৱহাৰ কৰিছো। ব্ৰইলাৰৰ যিটো বিষ্ঠা, সেইটো ইয়াতে তুমি পেলাব দিছা। আৰু এইটো কেনেদৰে সাফ কৰা হয়? সাফ কৰা হয়, এইটো তুমি কষ্ট পোৱা? কষ্ট কিছু নহয়, ভাল কষ্টই পোৱা যায় আচলতে। কিন্তু কিবা এটা পাবলৈ কিবা এটা ত্যাগ কৰিব লাগিব, কষ্ট এটা স্বীকাৰ কৰিব লাগিব, সেইকাৰণে কৰি আছো। তুহৰ খৰচ বচাবলৈ এইটো কৰা হৈছে আচলতে। গোবৰটো টানি টানি মানে তলৰ পৰা ওলাই অনা হয়। তাৰ প্ৰচেছ খিনি আছে বাৰু, সেইখিনি যদি পাৰো দেখাবলৈ চেষ্টা কৰিম। তো তেনেকে টানি টানি ওচৰলৈ আনি আমি এই গোবৰখিনি আমি পুখুৰীত দিয়া ব্যৱস্থা এটা কৰিছো, মাছৰ আহাৰ হিচাপে। তো সেইটো একফালৰ পৰা চাব গ'লে সেইটোও মোক মানে লাভজনক প্ৰক্ৰিয়া এটা প্ৰদান কৰিছে তাৰমানে। বস্তুটো বুজি পাইছা? মই অকমান সন্মুখত দেখিব পাইছো তুমি কেজৰ তলত অকমান বা ভুচিটো ব্যৱহাৰ কৰিছো। কি তুমি কিবা এক্সপেৰিমেন্ট কৰিব বিচাৰিছা, নে ভুচি দিলে কেজৰ তলত সুবিধা বেছি হয়? আচলতে ভুচি দিলেতো সুবিধা বেছি হয়। এতিয়া অকমান তুমি নিশ্চয় গুৰুত্ব দিছা, গেছ অকমান ওলাইছে। ভুচি দিলে সেই গেছটো একেবাৰে নোলায় বুলি মই ক'ব পাৰো। কিন্তু যদি আমি ভুচিটো ইউজ কৰিবলগীয়া হয়, ডাঙৰ কথাটো হ'ব এই কেছটো আমি বনালো কিয়? যদি ভুচিটো আকৌ ইউজ কৰিবই পাৰো, আমি কেছটো বনালো কিয়? ভুচি খৰচ অৰ্থ নাথাকে। তো সেইটো হ'বই নোৱাৰে কেতিয়াও। কিন্তু মই কৰিলো কিহৰ কাৰণে? মোৰ এখন ফাৰ্ম তুমি দেখিছা, মোৰ এখন ফাৰ্ম তুহত আছে। সেইখন ফাৰ্মৰ পৰা কিছু মানে বেয়া তুহ কিছুমান ওলাইছিলো, মানে কালেকশ্যন কৰা গৈছিল। সেইখিনিতো শুকাই মেলি থৈ দিয়া আছিলে। ভাবিলো সেইখিনিতো এনে কিবা কৰাতকে মই তলত পাৰি থৈ দিওঁ, একো অসুবিধা নাই। খুব ধুনীয়াকে তলত পাৰি দিছো। কিন্তু যদি আপুনি ভাবে যে মানে, দৰ্শকৰ কাৰণে কৈছো কথাটো, যদি মই ৰিজাল্ট অৰিয়েণ্টেড কৰিব খোজো, যদি মোক ৰিজাল্ট ভাল লাগে, খৰচৰ কথা আহি নপৰে, তুহো মই পাওঁ, তেতিয়াহ'লে যদি চাং কৰি তলত তুহ দিয়া যায়, মই গেৰাণ্টি দিব পাৰো খুব ধুনীয়া ৰিজাল্ট এটা পাব। যিহেতু তুমি অলপ আগতে উল্লেখ কৰিছা যে তুহৰ বহুত বেছি দাম, আৰু যাৰ কাৰণে এইটো প্ৰচেছ কৰা গৈছে। আৰু এতিয়া নতুন ফাৰ্মাৰ সকলক কি কবা? এতিয়াতো মই দেখিবলৈ পাইছো ইউটিউবত এনেধৰণৰ বহুত ভিডিঅ' পাবলৈ সক্ষম হয়, যিহেতু য'ত নেকি কেৱল মাত্ৰ কেজ ফাৰ্মৰ ওপৰত বেছিকে গুৰুত্ব দিয়া হৈছে। এতিয়া কি কবা নতুন ফাৰ্মাৰ সকলক বা নতুন যুৱকসকলক কি কবা, যিয়ে ফাৰ্মিঙৰ লগত জড়িত হ'ব বিচাৰে? আচলতে বৰ্তমান এটা নতুন ৰিভলিউচন এটা আহিছে ফাৰ্মৰ ক্ষেত্ৰত, ব্ৰইলাৰ ফাৰ্মৰ ক্ষেত্ৰত স্পেচিয়েলি। তাৰমানে মানুহে, মই তেতিয়া ক'লোৱে অকমান আগতে, টেকনলজি বিলাক ইউজ কৰিছে মানুহে, বহুতে কৰিছে কিন্তু দেই, আমাৰ এইখিনিতো মানে বহুতে কৰা দেখা গৈছে। যোনে কৰিবলৈ গৈ আছে তেখেতসকলৰ কাৰণে মই এটা বস্তু মই ক'ব খোজো, ভিডিঅ'ত বাৰু চব বস্তু তুমি দেখাবও নোৱাৰা, মুখেৰে কওঁতে যিখিনি হয় প্ৰেক্টিকেলি কৰোঁতে তাতকে বেলেগ এটা হয়। এতিয়া মই যদি অসুবিধা পোৱা বুলি কওঁ, গোবৰ কালেকশ্যনৰ ক্ষেত্ৰত মই এটা বিশেষ অসুবিধা পাইছো। সেইটো বাৰু সেই যদিও অসুবিধা পাইছো, সেইটোক মই গুৰুত্ব দিয়া নাই, এটা কাৰণতে মই ভুচি কিনিবলগীয়া হোৱা নাই। যাৰ কাৰণে মই ভাবি লৈছো যে মই এইটোৱে মোৰ কাম, মানে
ভুচি ৰেকিং কৰা যেনেকে দুবাৰ দিনত ৰেকিং কৰা যায়, তাৰ এগেইনষ্টত মই ভাবি লৈছো যে মানে এইটো মোৰ কাম ৰেকিঙৰ এগেইনষ্টত। তো তাৰ কাৰণে মই বেয়া যেন পোৱা নাই এই প্ৰচেছটো। যদি ফাৰ্মাৰে কৰিব খোজে এটা বস্তু লক্ষ্য কৰিব লাগে যে যিখিনি গোবৰ ওলাব সেই গোবৰখিনি কেনেকে ব্যৱহাৰ কৰিম। গোবৰখিনি গৰু গোবৰ নিচিনা নহয় দেই, য'ত ত'ত যে পেলাই দিম সেইটো নোৱাৰে, কাৰণ এটা কাৰণতে নোৱাৰে, অত্যন্ত গোন্ধ আছে গোবৰখিনিৰ। তো সেইকাৰণে গোবৰখিনি যদি উপযুক্ত বা কোনোবাৰ ডাঙৰ পুখুৰী আছে তেনেকে যদি এটা ব্যৱস্থা কৰিব পৰা যায় তেতিয়াহ'লে মানুহে চাং ফাৰ্ম কৰক। মোৰ নিজৰ ভিউ এইটো আৰু মানে চাং ফাৰ্মৰ ক্ষেত্ৰত। কিন্তু মই বৰ বেছি অসুবিধাজনক হিচাপে দেখা নাই চাং ফাৰ্মটো, ভালেই দেখিছো। মোৰ এটা বেষ্ট আজি 38 days কমপ্লিট, মোটামুটি লিফটিং হ'বৰ সময় হৈ গৈছে। তো এতিয়ালৈ মই বেয়া পোৱা নাই আৰু ভালে পাই আছো। কষ্টটো অকল গোবৰ কালেকশ্যনতে হৈছে। তুমি অটো ডিংকাৰ ব্যৱহাৰ কৰিছো অটো ডিংকাৰ। কেছ ফাৰ্মত নিশ্চয় অটো ডিংকাৰৰ ব্যৱহাৰ কৰিলে যথেষ্ট ভাল হ'ব, কাৰণ কিয় কেছ ফাৰ্মত যদি তুমি দেখা পাইছা ইয়াত চব ফুটা আছে। আমি যদি নৰ্মেল ডিংকাৰ ইউজ কৰিবলগীয়া হয় ষ্টেণ্ড ব্যৱহাৰ কৰিব লাগিব। ষ্টেণ্ড ব্যৱহাৰ কৰিলে ষ্টেণ্ডটো ইয়াত নাথাকে, ৰাখিব নালাগে। তাৰ কাৰণে কি কৰিব লাগিব, ইটা দিব লাগিব বা কিবা কাঠৰ টুকুৰা দিব লাগিব। তো সেইটো বৰ বেছি সুবিধাজনক নহ'ব। এইটোত কি ভাল হৈছে, তলত থকাৰ কোনো প্ৰয়োজন নাই, সি ওপৰতে এয়াৰত আছে, দানা পাত্ৰ এয়াৰত আছে, যাৰ কাৰণে তাৰমানে চৰাই পানী খাবলৈ অসুবিধা নাপায় আৰু মানে আমাৰো একো অসুবিধা হোৱা নাই এই ক্ষেত্ৰত। আৰু এতিয়া মানে মই ভাবি আছো নিপল ডিংকাৰটো বেছি বেটাৰ হ'ব যেন ভাবি আছো এই চাং ফাৰ্মৰ ক্ষেত্ৰত। তেতিয়াতো মানে চাং ফাৰ্মত কষ্ট নাই বুলি ক'লেও ভুল নহ'ব, কাৰণ পানী এতিয়াও চাফা কৰিবলগীয়া হৈছে, দিনত 2বাৰ কৰিব বা এবাৰ হ'লেও কৰিব লাগে। কিন্তু নিপল ডিংকাৰ হ'লে পানী চাফ কৰাটো নাই, সপ্তাহত তুমি এবাৰ পাইপ ক্লিনিং কৰি দিয়াৰ পিছত বেলেগ একো ভেজাল নাথাকিব। মই আগতেও ক'লো কথাটো, আমি কম খৰচত কেনেকে হাই প্ৰডাকশ্যন কৰিব পাৰো আমি সেইটোত বেছি গুৰুত্ব দিব লাগে। আৰু যাৰ কাৰণে এইবিলাক বিভিন্ন ধৰণৰ প্ৰচেছ ওলাইছে, আমিও একচেপ্ট কৰিছো আৰু মানে এনেকে কৰা গৈছে। ঠিক আছে, তুমি গাহৰিৰ লগতো জড়িত হৈছা, ফিচাৰী আছে, তো এতিয়া ব'লা তোমাৰ গাহৰিৰ বিষয়ে কিছু কথা জানি লওঁ। চিয়ৰ চিয়ৰ। একদম চাফাকে। আৰু গাহৰি যে দেখিলো অকলে আছে মানে কি বেলেগ বেলেগ মানে অকণমান মানে জাতৰ ডিফাৰেঞ্চ আছে, কিন্তু দুইটাও হেমচাৰ ক্ৰছ এটা মানে। হেমচাৰ ক্ৰছ হয়। এই দুটা মাইকী প্ৰডাকশ্যনৰ কাৰণে ৰখা গৈছে। এই দুটা আগৰ ফালে আছে, ইয়াতে আছে। এইকেইটা মাংসৰ কাৰণে ৰখা গৈছে, মানে মাংসৰ কাৰণে। ইয়াত আছে মাংসৰ কাৰণে 6টা, আৰু মাইকী গাহৰি আছে 4জনী, 2জনী পোৱালি জগিছে, আৰু এই 2জনী আছে। তেনেকে পোৱালি আছে আগৰ ফালে গাহৰি, এই 2জনী জগিছে, এই 2জনী পোৱালি জগিছে, এয়া জগিছে। খুব ধুনীয়া লাগে পোৱালি কেইটা, একদম ভাল লাগে। আৰু মাত্ৰ কি আমি চাফ চিকুণকে ৰাখিব লাগে, আপোনাৰ সকলো কাম কৰি ভাল লাগে আচলতে। চাফ চিকুণটো মেইন বস্তু। দেখিছো তোমাৰ তাত আহি ধুনীয়া চাফাকে ৰাখিছে, চাফাকে ৰখা গৈছে। লেতেৰা হৈ থাকে, সেই বস্তুটো এটা কাৰণতে মানে কি, যিমানে আপুনি চাফাকে ৰাখিব সিমানে আপোনাক বেমাৰ আজাৰে চুব নোৱাৰে। প্ৰদীপ, তোমাৰ ফাৰ্মৰ যিটো পৰিৱেশ খুবেই বেছি মনোমোহা, একদম মুকলি ঠাই। তুমি খুব ধুনীয়া ঠাই এখন চিলেক্ট কৰিছা তোমাৰ ফাৰ্মিঙৰ কাৰণে। এতিয়া তুমি গাহৰি যিহেতু পালন কৰি আছা, গাহৰিৰ আহাৰ বা গাহৰিৰ বিস্তাৰবিলাক তুমি ফিচাৰীত দিয়া মই দেখিব পাইছো। তো তুমি গাহৰিক কি খানা খুৱাইছা বা কেনেকুৱা কমাৰ্চিয়েল খানা, বা নে তুমি নিজে কিবা প্ৰস্তুত কৰি? ট্ৰেডিশ্যনেল, আৰু মই যদি ক'ব খোজো তেতিয়াহ'লে অকল কমাৰ্চিয়েল বুলি নহ'ব, ট্ৰেডিশ্যনেল আৰু কমাৰ্চিয়েলটো মিক্স কৰি পেলাই মই গাহৰিক খুৱাই আছো। তাৰমানে কি, গডৰেজৰ দানা আমি কিনো, যিটো আমাৰ পেলেট ফিড হয়, সেইটোৰ লগত মানে চাউলটো সিজাই ভাত বনাই সেইটো 2 দিন বা 1 দিন খুৱাব পৰাকে ব্যৱস্থা এটা কৰি ৰাখি মিক্স কৰি পেলাই তেনেকে খুৱাইছো আমি।
তেনেকে মই বৰ্তমান গাহৰিটো আৰু পালন কৰি আছো। কিছু ফাৰ্মাৰে তোমাৰ কচু বা বনৰীয়া যিবিলাক ধৰা তেনেকুৱা ধৰণৰ কিছুমান বস্তু ব্যৱহাৰ কৰে, তুমি তেনেকে ব্যৱহাৰ কৰা নাই নেকি? কচু ক্ষেত্ৰত কচু মই ব্যৱহাৰ কৰো মাজে মাজে। আচলতে কচুটো মই খাদ্য হিচাপে ব্যৱহাৰ নকৰো, মানুহে কৰে কিন্তু দেই, আমাৰ ইয়াতো বহুতে কৰে। কচুটো খাদ্য হিচাপে ব্যৱহাৰ মই কৰা নাই। কচুটো এনেকে এটা এজ এ মেডিচিন মই ইউজ কৰিছো। কচুটোত আইৰণ থাকে প্ৰচুৰ পৰিমাণে, আমিও জানো সেইটো কথাটো, মানুহেও খাওঁ সেইকাৰণে। তো কচুটোৰ দ্বাৰা যাতে গাহৰিটো আইৰণ ডেফিচিয়েঞ্চি নহয় তাৰ কাৰণে মাজে মাজে 3 দিন বা 4 দিনৰ কাৰণে মই কচু ইউজ কৰো, বাকী দানাখিনিৰ লগত মানে সিজাই পেলাই। আৰু খুব মানে কি কয় হাইজিন পদ্ধতিৰে দানাখিনি মই দিবলৈ চেষ্টা কৰো। মানে বইল কৰি দিয়া, সদায় বইল কৰি ভাতটো বইল কৰি, আৰু এনে গডৰেজ ফিডটোতো বাৰু বইল কৰিব নালাগে, এইটো পানীৰ লগত সিজাই দিলে মিলি যায়। আৰু গাহৰিৰ যিটো গোবৰটো, এই গোবৰটো তুমি দেখিছা ডাইৰেক্ট মই পুখুৰীত পেলাইছো। মই এই ক্ষেত্ৰত মই কিন্তু অসুবিধা একো পোৱা নাই ফিচাৰীৰ ক্ষেত্ৰত। ফিচাৰীত যে তুমি গাহৰিৰ বিষ্ঠা বা তুমি নিশ্চয় ব্ৰইলাৰৰ বিষ্ঠাও কিছু পৰিমাণে খাদ্য হিচাপে প্ৰয়োগ কৰিছা। তোমাৰ এই সমূহ বস্তু এনেকে প্ৰয়োগ কৰাৰ ফলত তোমাৰ পানীত কিবা একো বিশেষ অসুবিধাটো পোৱা নাই? পানীত মানে কি অসুবিধা নাই পোৱা বুলি ক'লে ভুল হ'ব। পানীত পোৱা যায় অসুবিধা, কিন্তু আমি এই ট্ৰিটমেণ্ট হিচাপে এইটো কৰি থাকো। মানে চূণ দিয়া যায় পুখুৰীত, আৰু চূণ ব্যৱহাৰ কৰা যায়, লগতে জিঅ'লাইট আছে আৰু কিবা কিবি মেডিচিন 2 এটা আছে, তেনেকে মিলাই কৰি ব্যৱহাৰ কৰি থাকো যাতে পানীটো সম্পূৰ্ণৰূপে বেয়া হৈ নাযায়। তাৰমানে পানীত যাতে এই বস্তুখিনিয়ে এফেক্ট কৰিব নোৱাৰে, তেনেকে আমি ব্যৱস্থা এটা কৰি থাকো। আৰু মাছৰ এটা খুব ধুনীয়া খাদ্য হৈ আছে গাহৰি গোবৰটো বা ব্ৰইলাৰৰ যিখিনি বিষ্ঠা, সেইখিনি মাছৰ খুব ধুনীয়া খাদ্য হৈ আছে। মই পুখুৰীত তাৰমানে দানা হিচাপে একো ব্যৱহাৰ কৰিবলগীয়া হোৱা নাই এক্সট্ৰা। মই নিজেও মোৰ ফাৰ্মৰ, মই যিহেতু 1000 কেপাচিটিৰ ফাৰ্ম এখন বনাই লৈছো, মই জাষ্ট এইটো এক্সপেৰিমেন্ট কৰি পেলাই চাইছো যে কেছ ফাৰ্ম, তো ময়ো ঠিক তেনেকুৱাই কৰিছো। মোৰ গাহৰি নাই বাৰু, মই নেক্সট হয়তো তেনেকে ভাবিম, কিন্তু মই মাছক ময়ো সেই ব্ৰইলাৰৰ বিষ্ঠাটো খাদ্য হিচাপে প্ৰয়োগ কৰি আছো। ৰিজাল্ট ভালে দেখা পাইছো, ভাল আৰু খুব ধুনীয়া খাব। মানে এনেকে ভাবিব নোৱাৰে যে দিলো খাবনে নাই, মই গম পাই গৈছো একেটা দিনত খুব ধুনীয়া খাই তাৰমানে আকৌ, আৰু একো অসুবিধাও পোৱা নাই আৰু মানে। এতিয়া তুমি ফিচাৰী আৰু গাহৰি এই দুটা মিলাই পেলাই তোমাৰ লাভালাভ ভালেই পাইছা তুমি নিশ্চয়? মাছৰ গ্ৰোথ নিশ্চয় ভাল হৈছে। মোৰ ভাইটি আৰু মই দুইজনে একেলগে মই ইয়াত কৰি আছো, আৰু ওচৰৰে মোৰ নিজৰে ভাইটি সিও, তেনেকে আমি তিনিজনে সময় মিলাই কৰি তেনেকে আমি এইটো কামখিনি কৰি আছো ইয়াতে। তো আমি দুজন ভাইটি তেনেকে চলি আছো, বেলেগ একো আমাৰ। মানুহে কব বিচাৰে যে গভমেন্ট চাকৰি নাথাকিলে আমাৰ দৰে যুৱকসকলৰ মানে নিষ্ঠাৰ নাই বুলি। নিষ্ঠাৰ নাই। মানে আচলতে সেইটো আজি এনেকুৱা হৈছে যে তুমি যদি এজনী ছোৱালী তোমাৰ মানে একদম টেকনিকেল কথা কৈছা তুমি এইটো, মানে অলপ শুনিবলৈ বেয়া হয়, একো নহয়, অপৰিয়ালৰ সত্য কথা। অপৰিয়ালৰ সত্য। মানে তুমি যদি চৰকাৰী তোমাৰ হাতত এটা চাকৰি নাই, তোমাৰ হাতত ভাল গাড়ী নাই, তোমাৰ ভাল ঘৰ দুৱাৰ নাই, তেতিয়াহ'লে তুমি পৃথিৱীত থকাৰ তোমাৰ কোনো যোগ্যই নাই। বা তোক তুমি কিদৰে উত্তৰ দিব বিচাৰা, বা তোক তাৰ কি প্ৰকাশ কৰিব বিচাৰা? প্ৰকাশ মানে মই এটা কথা, আৰু সেই বস্তুটোৰ এজন চাকৰি কৰা মানুহৰ মানে সমপৰ্যায়ত যাবলে, আৰু সেই বস্তুটোৰ তুমি যিখিনি কথা ক'লা ছোৱালীৰ ক্ষেত্ৰত হওক বা সমাজৰ ক্ষেত্ৰত, সেই বস্তুটোৰ প্ৰত্যুত্তৰ দিবলৈ মই আচলতে এই বস্তুখিনি গ্ৰ' কৰিছো। বহুত কষ্ট হৈছে। মানে তুমি ক'ব বিচাৰিছা যে কেৱল যে চৰকাৰী চাকৰি কৰিয়েই মানুহ এখন স্বাৱলম্বী বা স্বাৱলম্বী হ'ব পাৰে তেনেকুৱা নহয়। একদম হ'ব নোৱাৰে। ব্যৱসায় কৰিও আমাৰ দৰে যুৱক আগবাঢ়ি যাব পাৰে, চাকৰিয়ালৰ সমপৰ্যায়ৰ। এটা কথা সদায় মনত ৰাখিবা, মই দৰ্শকসকলৰ কাৰণে কৈছো, বা যিখিনি চাকৰি কৰা নাই, ভাবি আছে যে মই মানে চাকৰি নাই, মোৰ অমুক নাই, এইটো নাই, সিটো নাই, মই একোৱে কৰিব নোৱাৰিম নেকি। পৃথিৱীৰ যিজন আটাইতকৈ ধনী ব্যক্তি বা ভাৰতবৰ্ষৰ যিজন ধনী ব্যক্তি, সি কেতিয়াও চাকৰিয়াল নহয়, কাৰো তলত চলি থকা নাই, সি নিজে কৰি আছে, হয়নে? সদায় সেই কথাটো মনত ৰাখিলে হ'ল। মই ইণ্ডিপেণ্ডেণ্ট, বৰ্তমান মই ইণ্ডিপেণ্ডেণ্ট। তুমি আজি আহিছা, ইচ্ছা কৰিছা, তোমাৰ লগত কথা পাতিছো, মোক কোনো বাধা দিব নোৱাৰে যে এই কথা পাতি কিয় মানে সময় নষ্ট কৰি আছে। মই ইণ্ডিপেণ্ডেণ্ট, তো মই হেপী, মই সেইটো কাৰণে হেপী। আৰু চাকৰিয়ে যে সকলো সেইটো নহয়, ভাবিব নালাগে সেইটো। যিখিনি ল'ৰা ব্যৱসায় বা কৃষি লগত কৰিও চলিব পাৰে, যথেষ্টখিনি আগবাঢ়িব পাৰে, বহুত আগবাঢ়ি আছে এতিয়ালৈকে। বহুত উদাহৰণ অসমতে আছে, বাহিৰত যাব নালাগে, কৃষিৰ লগত মানে জড়িত হৈ পেলাই। আমিও কৃষিৰ লগত জড়িত হৈ আছো, মই বহুত সুখী। আৰু মই মানে ভাল ইনকাম কৰি আছো বুলি ক'লে ভুল নহয়, মানে চলি আছো, খুব ধুনীয়াকে চলি আছো, মানে মই অসুবিধা একো পোৱা নাই। বন্ধুসকল, এয়া দীপজ্যোতিয়ে যথেষ্টখিনি কথা ক'লে, যদিও বয়স কম, কিন্তু কথাখিনি খুবেই মানে গাত লগা ধৰণৰ কথা কৈছে। আৰু
এইখিনি কথা লৈ অনুপ্ৰেৰণা লৈ আমি নিশ্চয় আগবাঢ়িব লাগিব আৰু চাকৰি সকলোৱে পোৱাটো সম্ভৱ নহয় গতিকে কৃষি কাৰ্যৰ লগত জড়িত হৈও মানুহ যে স্বাৱলম্বী হ'ব পাৰি বা ভৱিষ্যতে যে আগবাঢ়ি যাব পাৰি এজন চৰকাৰী চাকৰিয়াৰ নিচিনাকৈ যে চলিব পাৰি সেইখিনি কথা নিশ্চয়কৈ আপোনালোকে বুজিব পাৰিছে তো দীপ মোৰ ভিউৱাৰ্ছসকলক তুমি কি ক'বা ময়ো এই চেনেল এটা নতুনকৈ আৰম্ভ কৰিছো কি ক'বা ভিউৱাৰ্ছসকলক এটা কথাই কওঁ যে চেনেলটো প্ৰথমতে ছাবস্ক্ৰাইব কৰি লওক শ্বেয়াৰ কৰক আপোনালোকে মোৰ বন্ধু খুব ধুনীয়া কাম কৰি আছে মানে আপোনালোকক যে এই বতৰাবিলাক দি আছে যে কি কৰিলে ভাল হয় এটা চেষ্টা অপূৰ্বই নিজে কষ্ট কৰি আছে আপোনালোক দেখাবৰ কাৰণে আপোনালোকে চাওক মোবাইলটো উলিয়াইছে ঘৰত বহিছে সুন্দৰকে চাওক আৰু তাক ছাপোৰ্ট কৰক যে সি আকৌ নেকি ভাল কিবা টেকনলজি এটা দেখাব পাৰে আপোনালোকে ছাপোৰ্ট কৰক ভাল হ'ব নিশ্চয় আপোনালোকে সাবস্ক্ৰাইব কৰিব আপোনালোকে যদি মৰম দি থাকে নিশ্চয় মোৰ চেনেলটো গ্ৰ' কৰিব আৰু চেনেলটো গ্ৰ' কৰিলেহে মই এনেকে ধৰক নতুন নতুন ভিডিঅ' বা নতুন নতুন আপডেট লৈ আপোনালোকৰ সন্মুখলৈ আহিব পাৰিম তো ইমানখিনি কামৰ মাজতো যে তুমি ইমানখিনি দৰ্শকৰ কাৰণে ইমানখিনি উলিয়াইছা নাই তোমালৈ ধন্যবাদ থাকিল আৰু তুমিও মোক তোমাৰ মূল্যৱানী যথেষ্টখিনি সময় মোক দিলা আজি আৰু একো নাই মই যিহেতু ফাৰ্মৰ লগত মই নিজেও জড়িত হৈছো তুমি জড়িত আছা গতিকে আমি আজি যদিও এটা ভিডিঅ' আকাৰে প্ৰস্তুত কৰিছো তোমাৰ পৰাও মই যথেষ্টখিনি আজি জ্ঞান আহৰণ কৰিবলৈ সক্ষম হলো তো বন্ধুসকল আজিলৈ এইখিনিয়ে আৰু যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব আৰু যদিহে চেনেলটো নতুনকৈ চাই আছে তেতিয়াহ'লে নিশ্চয় চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে ঘণ্টা বটনটো দবাই দিব তো ধন্যবাদ নমস্কাৰ